গোলাঘাটৰ কমাৰবন্ধা বামুনগাঁৱত লোমহৰ্ষক হত্যাকাণ্ড। পত্নীক হত্যা কৰি হত্যাকাৰী স্বামী একিৰালীৰ আত্মহত্যা। পত্নী সুনসুনি বেগম আৰু স্বামী একিৰালীৰ মাজত দীৰ্ঘদিনৰ পৰা পাৰিবাৰিক কণ্ডল লাগি আহিছিল। পত্নীৰ বাধাৰ পাছতো অত্যাধিক মদ্যপান কৰিছিল একিৰালীয়ে। তাৰে পৰিণতিত যোৱা নিশা দাৰে ঘপিয়াই পত্নীক ঘৰৰ ভিতৰতে হত্যা কৰে স্বামী একিৰালীয়ে। পত্নীক হত্যা কৰি কমাৰবন্ধাৰ ৰাইডঙিয়াত চলন্ত ৰেলৰ আগত পৰি আত্মহত্যা কৰে একিৰালীয়ে। পতি পত্নীৰ হত্যা আৰু আত্মহত্যাত নিথৰুৱা হ'ল তিনিটিকৈ কণমানি সন্তান। এই ঘটনাই এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে গোলাঘাটত। গোলাঘাটৰ পৰা ৰাজীৱ কৰ্মকাৰ, ৰিপৰ্ট ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।